নমস্কাৰ, মই ডক্টৰ সুবীৰ ভট্টাচাৰ্য্য হয়। মই গেলেকী বি পি এইচ চিৰ পৰা আহিছোঁ। আমাৰ গেলেকী বি পি এইচ চিৰ আণ্ডাৰত স্বাস্থ্য সেৱা অভিযানৰ কাৰণে আমি বছিলা টি ষ্টেটত ছিলেক্ট কৰিছোঁ। তাত আমাৰ আগৰ পৰা প্লেনিংটো আছিলে, আজি আমালোকে কেম্পটো কমপ্লিট কৰিব পাৰিছোঁ। আজি আমাৰ কেম্পৰ মাজত বছিলা টি ষ্টেটৰ কাৰণে দুটা এম এম ইউ টীম আহিছিলে, অপ্থা এচিষ্টেণ্ট আহিছিলে আৰু মই নিজে পাৰ্চনেলি আহিছিলোঁ। আমালোকে অপ্থা এচিষ্টেণ্টে অপ্থা পেচেণ্টছবিলাক চাইছিলে, আমি নিজে পাৰ্চনেলি এণ্টিনেটেল পেচেণ্টবিলাক চাইছোঁ। যিবিলাক গাইনকলজিকেল প্ৰব্লেমছ আছিলে আমি ৰাইজৰ কাৰণে তেখেতৰ কমপ্লেইণ্টছবিলাক শুনিছোঁ আৰু এজ পাৰ মেডিকেল প্ৰট'কল ট্ৰিটমেণ্টটো দিছোঁ। আমাৰ লেপ্ৰচি এৱাৰনেছৰ কাৰণেও যিটো আপকামিং আহি আছে সেইটো কাৰণেও আমি ইয়াত লেপ্ৰচি এৱাৰনেছটো কৰিছোঁ। তাৰ লগত জেনেৰেল পেচেণ্টো চোৱা হ'ল আৰু যিমান ইনভেষ্টিগেশ্যন আছিলে লেব ইনভেষ্টিগেশ্যনছ সেইবিলাকো কৰা হ'ল। আজি আমাৰ ভাল লাগিল যে এইটো এটা প্ৰগ্ৰামটো ছাকচেছফুল হ'ল, তাতে 200+ মানুহ আহিলে। আশা কৰোঁ এইটো যিটো আমি ডাটা ইয়াৰ পৰা ৰিট্ৰিভ কৰিব পাৰিছোঁ এইটো লৈ আমি ফাৰ্দাৰ ব্লকত গৈ ফাৰ্দাৰ একশ্যন প্লেন বনাব পাৰিম আৰু যাতে ইয়াৰ আজিৰ কেম্পটো ছাকচেছফুল হয় আৰু মানুহবিলাক সুস্থ থাকে, সেইটোৱেই আমি আশা কৰোঁ। ধন্যবাদ।